হৈতে ষ্টুডিঅত মই পাপৰি আজি আন্তৰ্জাতিক যোগ দিৱস সমগ্র বিশ্বজুৰি আজি পালন কৰা হৈছে আন্তৰ্জাতিক যোগ দিৱস প্ৰধানমন্ত্রী মোদীয়ে জম্মু কাশ্মীৰৰ শ্রীনগৰত ভাগ গলে যোগ দিৱস তেজপুৰত যোগাভ্যাস কৰিলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই বৰে পৰা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে আয়োজন কৰিছে সমূহীয়া যোগ দিৱস তেজপুৰত পোৱাই মুখ্যমন্ত্রীয়ে ভাগ ললে আন্তর্জাতিক যোগ দিবস দুদিনীয়া ভ্রমণ সূচীৰে তেজপুৰলৈ যোৱা মুখ্যমন্ত্রী মন্ত্রী বিধায়ক তথা বিজেপি কর্মীসকলৰ সৈতে যোগাভ্যাস কৰা দেখা গল 21 জুন হৈছে বছৰৰ আটাইতকৈ দীঘল দিন আৰু আটাইতকৈ ছুটি নিশা আৰু এই দিনটোত সূৰ্যৰ পোহৰ সৰ্বাধিক হয় আজিৰ দিনটোক গ্ৰীষ্ম সংক্ৰান্তি বুলি কোৱা হয় গ্ৰীষ্ম সংক্ৰান্তিৰ পাছতে সূৰ্যৰ দক্ষিণায়ন হ'ব আৰু এই সময়খিনি আধ্যাত্মিক সফলতা প্ৰাপ্তিৰ বাবে উত্তম সময় প্ৰতি বছৰে 21 জুনৰ দিনটো আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস হিচাপে পালন কৰি অহা হৈছে 2015 চনৰ 21 জুনৰ পৰা সমগ্ৰ বিশ্বই পালন কৰি আহিছে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস 2014 চনৰ 21 জুনত ৰাষ্ট্ৰসংঘত বিশ্বৰ 177খন দেশে ভাৰতে আগবঢ়োৱা প্ৰস্তাৱক সমৰ্থন জনাইছে সুনীল গগৰ পত্নী পুত্ৰ ভতিজাকক আজি পুনৰ আৰক্ষীয়ে তলব কৰিছে ক্ৰমাগত তৃতীয়টো দিনৰ বাবে আৰক্ষীয়ে জেৰা চলাব তিনিওকে ঢকুৱাখনা কাণ্ডৰ মূল অভিযুক্ত সুনীল গগৈক পলাতক ঘোষণা 20 দিনে পলাতক সুনীল গগৈৰ সন্ধান দিওঁতেলৈ 50,000 টকা পুৰস্কাৰ ঘোষণা কৰা হৈছে ৰাজ্যত পুনৰ আৰক্ষীৰ এনকাউণ্টাৰ নিশা বোকাখাটত আৰক্ষীৰ গুলীত আহত হৈছে ডকাইত আৰক্ষী লৈ গুলীচালনা কৰি পলায়নৰ চেষ্টা চলাওঁতে গুলীবিদ্ধ হৈছে ডকাইত ডকাইতটোৰ পৰা 4টা গুলীৰ সৈতে ইটালীত নিৰ্মিত এটা 9mm পিষ্টল জব্দ কৰা হৈছে আজি সম্পন্ন হ'ব আইপিএছ বিষয়া শিলাদিত্য চেতিয়াৰ অন্ত্যেষ্টক্ৰিয়া মঙলবাৰৰ পৰা নিমকেয়াৰ হস্পিতালৰ মৰ্গত আছে শিলাদিত্য চেতিয়া আৰু পত্নী নস্বৰ্তী চেতিয়াৰ ভগ্নী আয়াৰলেণ্ডৰ পৰা পোৱাৰ পাছতে শেষকৃত্য সম্পন্ন হ'ব টি টুৱেণ্টি বিশ্বকাপৰ ছুপাৰ এইটৰ জয়েৰে অভিযান আৰম্ভ কৰিলে ভাৰতে আফগানিস্তানৰ বিৰুদ্ধে ভাৰতৰ 47 ৰাণৰ জয়লাভ ভাৰতে 181 ৰাণৰ বিজয় লক্ষ্য বান্ধি দিছিল আফগানিস্তানক ভাৰতীয় দলৰ হৈ সূৰ্য কুমাৰ যাদৱৰ সৰ্বাধিক 53 ৰাণ সংগ্ৰহ মহানগৰীৰ মালিগাঁৱত ভূমিস্খলন এৰানেপেৰা বৰষুণৰ ফলত হুৰাহুৰে খহি পৰিল গাৰ্ডৱাল আৰু পাহাৰৰ মাটি ভূমিস্খলনত ক্ষতিগ্ৰস্ত বিনয় ডেকা নামৰ লোকজনৰ ঘৰ জাহাংগীৰ হুছেইনৰ চিহ্নমুণ্ডৰ সন্ধানত আৰক্ষী সুনীল গগৈৰ ঘৰৰ পুখুৰী সিঁচি চিহ্নমুণ্ড সন্ধানত অভিযান লখিমপুৰ আৰক্ষী সুনীল গগৈৰ ঘৰত আছে 3টা পুখুৰী প্ৰতিকূল বতৰ আৰু পৰ্যাপ্ত সা সঁজুলিৰ বাবে আৰক্ষীয়ে আধাতে সামৰিলে অভিযান কামৰূপ জিলাটো বানৰ তাণ্ডৱ বছৰ প্ৰথমটো বানতে বুৰগল বাইহাটা চাৰিআলিৰ 3খনকৈ গাঁও জলবন্দী হৈছে প্ৰায় 5 শতাধিক পৰিয়াল প্ৰথমটো বানত বুৰগল মুকুন্দপুৰ মুক্তাপুৰ আদি গাঁও বাঢ়নী পানীয়ে ছিগিলে বাইহাটা চাৰিআলিৰ এটা পথো গোৱালপাৰাৰ কাছা দলত দলঙৰ ৰেলিং ভাঙি পানীত পৰিল ৰোগী কঢ়িওৱা এম্বুলেঞ্চ সোতৰনং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত ভয়ংকৰ পথ দুৰ্ঘটনাত নিহত হৈছে এজন আহত মহিলাসহ আন 5গৰাকী লোক গোৱালপাৰাৰ মাটিয়াত অকলশৰীয়া মহিলাক হত্যাত ৰূপিতৰ মাটিয়াৰ 5নং কেম্পত নৃশংস হত্যাকাণ্ডত মৃত মহিলাগৰাকী মৃজুলা হাজং ঘটনা সন্দৰ্ভত লগতে হত্যাকাৰীৰ সন্ধানত আৰক্ষী আমিনগাঁও পোষ্ট অফিচ কলনীত ধৰ্ষণকাণ্ড অঞ্চলটোত ভাড়াতীয়া হিচাপে থকা এগৰাকী হাতীৰ উদ্ধৰ লোকৰ বিৰুদ্ধে কিশোৰীক ধৰ্ষণৰ অভিযোগ অভিযুক্ত লোকজনৰ নাম হৈছে নয়নমণি ৰাজবংশী আমিনগাঁও আৰক্ষী চকীত ভুক্তভোগী পৰিয়ালটোৱে এজাহাৰ দাখিল কৰিছে মহানগৰীৰ পাথৰকুৰীত ভয়ংকৰ ভূমিস্খলন হুৰাহুৰে খহি পৰিল পাহাৰৰ মাটিৰ লগতে এখন প্ৰকাণ্ড পকী দেৱাল ভূমিস্খলনত এখন বলেৰো বাহনৰ ক্ষতি সাধন সাগৰিকা বিবাহ ভৱনৰ চৌহদৰ পিছফালে এই ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে মহানগৰীৰ দক্ষিণ শৰণীয়া পাহাৰত ভূমিস্খলন গান্ধী মণ্ডপলৈ যোৱা পথত বাগৰি পৰিল পাহাৰৰ মাটিৰ লগতে প্ৰকাণ্ড গছ নেৰানেপেৰা বৰষুণৰ বাবে মহানগৰীত ধাৰাবাহিক ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে যোৰহাটৰ হিট এণ্ড ৰাণৰ ঘটনা লিচুবাৰী সদৰ সংযোগী পথত পথচাৰী খুন্দিয়াই বাহনসহ পলায়ন কৰে চালকে দুৰ্ঘটনাস্থলীত নিহত হৈছে লোকজন আৰক্ষীয়ে উদ্ধাৰ কৰিছে লোকজনৰ মৃতদেহ বিদ্যালয়তে মৃত্যু খাবতি ললে এজন শিক্ষকে মঙলদৈ বৰদলগুৰিত হাইস্কুলত এই শোকাবহ ঘটনা সংঘটিত হৈছে মৃত শিক্ষকজনৰ নাম হৈছে চিত্ৰমেধি উক্ত ৰক্তচাপত আক্ৰান্ত হৈ মৃত্যু ঘটে শিক্ষকগৰাকীয়ে মহানগৰীৰ হোটেলে হোটেলে খাদ্য সুৰক্ষা বিভাগৰ অভিযান কৰ্তব্যময় পৰিৱেশত খাদ্য প্ৰস্তুতৰ বাবে অভিযানকাৰী দলে সাময়িকভাৱে বন্ধ কৰি দিলে 2খনকৈ হোটেল অভিযানকালত পৰীক্ষা কৰিলে মিঠাই প্ৰস্তুত কৰা স্থানৰ গুণাগুণ জখলাবন্ধা প্ৰাথমিক বিদ্যালয়ত অঘটন বিদ্যালয় লেজাৰৰ সময়তে বাগৰি পৰিল বিদ্যালয় গৃহত লাগি থকা এজোপা প্ৰকাণ্ড গছ ভয়ংকৰ অঘটনৰ পৰা কথমপি ৰক্ষা পৰিছে কণ কণ ছাত্ৰ ছাত্ৰীসকল শিক্ষকে ছাত্ৰীক অশ্লীল মেছেজ প্ৰেৰণ কৰাক লৈ উত্তপ্ত গোসাইগাঁৱৰ তুলসী বিল অভিযুক্ত তুলসী বিল উচ্চতৰ মাধ্যমিক বিদ্যালয় বিজ্ঞান শিক্ষক উত্তম সাহা অভিযুক্ত শিক্ষকজনৰ সোধা পোছা তুলসী বিল আৰক্ষী মাজুলীৰ ভকত চাপৰিত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য ভকত চাপৰি খুটিয়েদি উঠি যোৱা অৱস্থাত উদ্ধাৰ হৈছে এটা মৃতদেহ মৃত লোকজন চৰাইদেউ কাকতিবাৰীৰ লোকেশ্বৰ গগৈ বুলি জানিব পৰা গৈছে বিগত 4 দিনে নিখোজ হৈ আছিল শিক্ষকগৰাকী হাইলাকান্দিত বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হৈছে এজন লোকৰ মৃত লোকজন আলাউদ্দিন লস্কৰ হাইলাকান্দিৰ কৃষ্ণপুৰ চৰাৰ পাৰ গাঁৱত শোকাবহ ঘটনাটো সংঘটিত হৈছে জলমগ্ন স্থানত খৰি সংগ্ৰহ কৰিবলৈ যাওঁতে বিদ্যুৎ পৰিবাহী তাঁৰৰ সংস্পৰ্শলৈ আহে লোকজন
জুরিয়াত আরক্ষী জলা দুই কুখ্যাত ডকাইত আরক্ষী উদ্ধার করেছে হাইজেক হওয়া এখন ট্রাক ট্রাকখনের পৰা উদ্ধার করা হয়েছে ১৯টা কর্ম ১৬ জুনত তেজপুর বরঘাটর রাষ্ট্রীয় ঘাইপথর পৰা হাইজেক হয়েছিল ট্রাকখন দেশজুড়ি নেট পরীক্ষার বাতিল মানব সম্পদ উন্নয়ন মন্ত্রালয় প্রশ্ন কাকত ফাটিলের পাছতে বাতিল নেট পরীক্ষা মঙ্গলবার অনুষ্ঠিত পরীক্ষা বাতিল করলে কেন্দ্র সরকারে নেট পরীক্ষা দেশজুড়ি অবতীর্ণ হয়েছিল প্রায় ১১ লাখের অধিক শিক্ষার্থী রাষ্ট্র পর্যায়ের পরীক্ষা দুর্নীতি করা বিষয় কর্মচারীক তদন্ত করে দোষী শাস্তির দাবি আসুর কেন্দ্র শিক্ষামন্ত্রী পদত্যাগ দাবি করলে আসুয়ে নেট আর নিট পরীক্ষার বিসঙ্গতিক সরব আসু নেতৃত্ব নেট পরীক্ষার প্রশ্ন কাকত ফাদিলক দিল্লীত এন এস ইউ আর প্রতিবাদ কেন্দ্র শিক্ষামন্ত্রী ধর্মেন্দ্র প্রধানের বাসগৃহর সম্মুখত তীব্র প্রতিবাদ সাব্যস্ত করলে এন এস ইউ কর্মীসকলে টকার বেগ হাতত প্রতিবাদ এন এস ইউ আই শিবসাগর দরিকাপাড়াত ভয়ঙ্কর পথ দুর্ঘটনাত দুজন যুবকর মৃত্যু চারিলেনযুক্ত পথত সংঘটিত হয়েছে দুর্ঘটনাটো তীব্র বেগী চারিচুকীয়া বাহনে মহতিয়াই লৈ গল পথৰ কাষত বহি থকা দুই যুবকক আহত বাহনখনের দুই আরোহী মৰিয়নীত গৃহস্থ ফনি কোঠাত সোমাল নাহৰ ফুটুকি মৰিয়নীৰ বাহনী চাহ বাগিচাত এই ঘটনা সংঘটিত হয়েছে ফনি কোঠাতে নাহৰ ফুটুকি দেখি আতঙ্কিত পরিয়ালটো বিগত কেবাদিনো ধৰি অঞ্চলটোত আতঙ্ক সৃষ্টি কৰিছে নাহৰ ফুটুকিয়ে গোলাঘাটৰ থুৰামুখৰ ডাহনীত বন্যাসুস্থিৰ তাণ্ডৱ খাদ্য সন্ধানৰ নম্বৰ দৈগুং বন্যপ্ৰাণী অভয়াৰণ্যৰ পৰা ওলাই অহা হাতীৰ জাকটো জনাঞ্চলত অৱস্থান কৰাক লৈ তীব্ৰ আতংক স্থানীয় লোকৰ মাজত ধাৰাবাহিক কৃত্ৰিম বানত জলাকলা মহানগৰবাসী কৃত্ৰিম বানৰ কবলত মহানগৰীৰ চান্দমাৰী জু নাৰেঙ্গী ৰোড পাঞ্জাবাৰী নবীনগৰ অনিলনগৰ ৰুক্মিণী গাঁৱকে ধৰি ভিন্ন অঞ্চল কৃত্ৰিম বানৰ বিৰুদ্ধে ৰুক্মিণী গাঁওবাসীৰ প্ৰতিবাদ কথাৰে নহয় কামেৰে শীৰ্ষক শ্লোগান বেনাৰত লিখি আঁৰি দিছে জলমগ্ন পথত কৃত্ৰিম বানত কেইবাদিনো ধৰি বুৰ গৈ আছে মহানগৰীৰ দুষ্প্ৰ গাঁতি লাগি থকা এই বৃহত্তৰ অঞ্চলটো কৃত্ৰিম বানৰ মাজতে সমূহীয়া পৰীক্ষাটো বহিল মহানগৰীৰ ছাত্ৰ ছাত্ৰী কৃত্ৰিম বানফালে বিদ্যালয়লৈ যাত্ৰা কৰিলে ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলে কৃত্ৰিম বানৰ বাবে বিদ্যালয়ত পলমকৈ উপস্থিত হ'ল বহু শিক্ষাৰ্থী মহানগৰীৰ ৰাজপথত গাড়ী পৰিৱৰ্তে চলিল নাও ৰুক্মিণী গাঁৱত অগ্নি আৰু আপাতকালীন বিভাগৰ নাওত উঠি মূল পথলৈ আহিল ছাত্ৰ ছাত্ৰী আৰু ভিন্ন কাৰ্যালয় কৰ্মচাৰীসকল কৃত্ৰিম বানৰ বাবে বন্ধ কৰি দিয়া হৈছে অঞ্চলটোৰ বিদ্যালয় ইফালে কৃত্ৰিম বানৰ কবলত মহানগৰীৰ মাজেৰে যোৱা ২৭ নং ৰাষ্ট্ৰীয় ঘাইপথটো বৰাগাঁও ৰাষ্ট্ৰীয় ঘাইপথতো কৃত্ৰিম বানৰ সৃষ্টি হৈছে কৃত্ৰিম বানৰ বাবে জলাকলা খাইছে স্কুললৈ যোৱা ছাত্ৰ ছাত্ৰী তথা পথচাৰীসকলে কৃত্ৰিম বানৰ বাবে মহানগৰীৰ জি এছ ৰোডত ভয়ংকৰ যানজট খানাপাৰাৰ পৰা গণেশগুৰি অভিমুখী পথত ঘণ্টাৰ পাছত ঘণ্টা ধৰি আৱদ্ধ হৈ থাকিল বহু বাহন কৃত্ৰিম বান যানজটত স্তব্ধ প্ৰায় মহানগৰীৰ জনজীৱন কৃত্ৰিম বানত জমৰ যতনা ভুগিছে অনিলনগৰবাসীয়ে একাঠো পৰ্যন্ত পানী ফালি দৈনন্দিন কাম কাজ অব্যাহত ৰাখিছে অসহায় অনিলনগৰবাসীয়ে বৃথা হ'ল বানমুক্ত গুৱাহাটীৰ সপোন দেখা চৰকাৰৰ সকলো চেষ্টা মহানগৰীৰ পাঞ্জাবাৰী জুৰিপাৰ পথত ভয়ংকৰ কৃত্ৰিম বান মুখলধাৰ বৰষুণৰ বাবে অঞ্চলটোত ভয়ংকৰ কৃত্ৰিম বান জলমগ্ন পথটোৰ বিপদ সংকুল যাতায়াত অঞ্চলবাসীয়ে ৰাজ্যত আহাৰমহীয়া বানৰ সংহাৰ মধ্য অসম আৰু নামনি অসমত সংহাৰ চলাইছে বানে বানত আক্ৰান্ত ৰাজ্যৰ 14খন জিলা কেইবাটাও স্থানত মথাউৰি ছিগি হাহাকাৰ অৱস্থা ৰাইজত বিপদসীমাৰ ওপৰে পৰিছে কেইবাখনো লৈ কৃত্ৰিম বানৰ কবলত নলবাৰী জিলা আয়ুক্তৰ কাৰ্যালয় চৌহদ নলবাৰী চহৰৰ প্ৰৱেশ পথত একাঠো পৰ্যন্ত পানী নেৰানেপেৰা বৰষুণৰ বাবে কৃত্ৰিম বানে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে জিলাখনত বোকাখাত পুৰুৱাবাহীৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথত চলন্ত গাড়ীত বাগৰি পৰিল গছ সৌভাগ্যক্ৰমে ৰক্ষা পৰিল বাহনখনৰ আৰোহী গছজোপা বাগৰি পৰাৰ ফলত প্ৰায় আধা ঘণ্টা ধৰি উজনি নামনিৰ যাত্ৰাত ব্যাহত হৈ পৰে আহাৰ মাহৰ দ্বিতীয়টো বানৰ কবলত কামপুৰৰ বিস্তীৰ্ণ অঞ্চল এমানো হওঁতে পুনৰ বানৰ কবলত কামপুৰ ৰাজচক্ৰ 19খনতকৈ অধিক গাঁও পুনৰ আশ্ৰয় শিবিৰলৈ বৰ্ণাঢ্য গোৱালপাৰা জলবন্দী 100ৰো অধিক পৰিয়াল বানৰ কবলত জিলাখনৰ ককিৰা আৰু গাৰুপাৰা গাঁও মেঘালয়ৰ পৰা নামি অহা পানীৰ ঠলে সংহাৰ চলাইছে জিলাখনত প্ৰশাসনৰ বিৰুদ্ধে খবৰ নোলোৱাৰ অভিযোগ ৰাইজৰ মানকাছৰৰ কালাপানীৰ বান পৰিস্থিতি বুজ ল'লে জিলা আয়ুক্ত আৰু বিধায়কে মেঘালয়ৰ পৰা নামি অহা পানীৰ ঠলে উটুৱাই নিলে কেইবাটাও পৰিয়ালৰ বাসগৃহ বানে ছিঙিলে কালাপানী দিয়াৰ সংযোগী পথ নিউজ 18 বাতৰিৰ পাছতে তৎপৰ শিৱসাগৰ প্ৰশাসন বেটপাৰী চেতিয়া কৰ্বত ইকৰাতলী দিচাংঘাটত নাৱেৰে পাৰাপাৰ হোৱা সকলে পৰিধান কৰিব লাগিব লাইফ জেকেট জিলা প্ৰশাসনে জাৰি কৰিলে নিৰ্দেশনা বাক্সাৰ চলিকান্দাত পল্লা নৈয়ে বিপদত পেলাইছে 5টা পৰিয়ালক নৈয়ে খহাইছে খেতি মাটি পকী ঘৰ গাঁঠিৰ ধন ভাঙি নৈ খহনীয়া ৰোধৰ চেষ্টা চলাইছে অসহায় পৰিয়ালটোৱে বতৰ প্ৰতিকূলতাই স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত কৰিছে তিয়গ নগৰৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাৰ বাবে চহৰখনত প্ৰৱেশ কৰিব পৰা নাই বহু ব্যৱসায়ীয়ে বোকাখাটৰ 2নং মহিখোৱা মূনপথৰ জৰাজীৰ্ণ ৰূপ জমৰ যাতনা শিক্ষাৰ্থী আৰু স্থানীয় লোকৰ স্থানীয় বিধায়কে জৰাজীৰ্ণ পথটো মেৰামতি কৰিবলৈ লোকৰ নিৰ্মাণ বিভাগক দায়িত্ব দিছিল যদিও গুৰুত্ব নিদিলে চৰকাৰী বিভাগটোৱে মহানগৰীৰ ৱাইৰলেছৰ কালীমন্দিৰ চোৰৰ চাফাই অভিযান দুপৰ নিশা মন্দিৰৰ দানপাত্ৰ ভাঙি চুৰে লৈ গ'ল নগদ ধন চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্যবন্দী হৈছে চি চি টিভিত কলিয়াবৰ বামুণী চুৰিকাণ্ড ঘৰত কোনো নথকাৰ সুযোগ লৈ চোৰৰ চাফাই অভিযান শিক্ষক দম্পতীৰ ঘৰত চুৰিকাণ্ড নগদ ৮০০০ টকাসহ কেইবা লক্ষাধিক টকাৰ আ অলংকাৰ লৈ উদ্ধাৰ হৈছে চোৰ
সোনারী নামতলাত দুটা বৃহৎ হাতীর দাঁত সহ নগা যুবক আটক হয়েছে। আটকাধীন যুবকজন নাগালেন্ড মন জেলার জবকা বস্তির মানখাও কন্যাক। যুবকজনের প্রায় জব্দ করা হয়েছে 12 কিলোগ্রাম ওজনের হাতীর দাঁত। জাগিরোদ আরক্ষী জেলত পড়ল 6টা কজুয়ারি। জাগিরোদর মধ্য ঘুনুসা ভাবি গাঁওয়ের এটা ঘর আরক্ষীর অভিযান। ধৃত জয়নাল উদ্দিন, জিয়ারুল হোসেন, শুকুর আলী, মোহাম্মদ শরীফউদ্দিন, ইজারুল আলী আর সিরাজ হোসেন। করিমগঞ্জ শহরের মাঝমজিয়া চুরিকাণ্ড। শহরখনের লক্ষ্মীবাজার রোডত থাকা হরিজন কলোনীত সংঘটিত হয়েছে চুরিকাণ্ড। গৃহস্থ নথকার সুযোগ লো চুরে লুটি লো গল আ অলঙ্কার ঘর সা সামগ্রী। গোয়ালপাড়াত বাহনী পানি উঠাই আনিলে দলং। ধারাষার বরষুণের মেঘালয়ের পর নামি অহা পানি ঢলে সংহার চলাইছে বদাহাপুর গাঁও পঞ্চায়েত। দলংর বানী উঠাই নিয়ার পাছতে বিচ্ছিন্ন হয়ে পড়ছে দুটা অঞ্চল যোগাযোগ। আর মঙ্গলদৈতে ছিগিল শাক তোলানোর মথাউরি। দাহি গণকপাড়াতো মথাউরি ছিগি হাহাকার অবস্থা রাইজ। বানর কবলত দাহি গণকপাড়া, কবিকারা, ছোট আঠিয়াবাড়ি, বড় আঠিয়াবাড়ি, হালৈপাড়াকে ধরে কেবাখনো গাঁও। নলবাৰী জেলাত জটিল বান পরিস্থিতি। বানর কবলত পশ্চিম নলবাৰীর জেলাখনের অর্ধ শতাধিক গাঁও ফেনে ফুটুকারে বাঢ়িছে বুঢ়াদিয়াকে ধরে কেবাখনো নৈ উপনৈ। করিমগঞ্জ জেলার পাথরকান্দি সমষ্টির বান, সিংলা নৈর বাহনী পানিয়ে পুরাইছে সনবিলর দাঁতি কাষরীয় কেবাখনো গাঁও। জেলাখনের কেবাখনো বিদ্যালয় স্থাপন করা হয়েছে আশ্রয় শিবির। করিমগঞ্জের বান চাবলে গিয়ে বিধায়কর অথন্তর। পিছলি লুটি খাই পানীত বগরি পড়ল রামকৃষ্ণ নগর সমষ্টির বিধায়ক বিজয় মালাকার। সিংলা নৈর বাহনী পানিয়ে বুড়াইছে সমষ্টির বৃহৎ অঞ্চল। বানর কবলত করিমগঞ্জের রামকৃষ্ণ নগর সমষ্টি, পল্লীশ্রী, ভবানীপুর, কৈয়াকুড়ি, গণিপুর, কৃষ্ণনগর, নগেন্দ্রনগর, জরাইল, বড়ি গাঁত বানর প্রকোপ। বানর ক্ষতিগ্রস্ত সমষ্টিটির সহস্রাধিক পরিয়াল। মেঘালয়ের নামি অহা পানির ঢলে বুড়াই পেলাইছে গোয়ালপাড়ার বহু অঞ্চল। দুধনৈর মাজজখিলি আর দুমনি সংযোগী গড়কাপ্তানি পথর উপরে হুড়াহুড়ায় বাগরিছে পানি। বন্ধ হওয়ার পথত এটা যাতায়াত ব্যবস্থা। বৃহস্পতিবারের পর 48 ঘণ্টা মেঘালয় গারো পাহাড় কেবাখনো জেলার প্রবল বৃষ্টিপাতের এলার্ট তথা আগজাননী প্রদান করেছে শিলংস্থিত বতর বিজ্ঞান কেন্দ্র। এই খবর আতঙ্কিত করে তুলেছে গোয়ালপাড়াবাসীকে। বঙ্গাইগত বানী উঠাই নিলে বাইক সহ আরোহীক। মানিকপুরের ডাঙাইগাঁও কীর্তনপাড়া সংযোগী গড়কাপ্তানি পথত এই ঘটনা ক্যামেরাত বন্দী হয়েছে সমগ্র ঘটনার দৃশ্য। বঙ্গাইগাঁও জেলার বিভিন্ন অঞ্চল বানর সংহার। বানত বুড়িছে মানিকপুর, ডাঙাইগাঁও, কীর্তনপাড়া সংযোগী গড়কাপ্তানি পথ। আই নৈর বাহনী পানি বুড়াইছে বৃহত্তর অঞ্চল। নামলপুর জেলার ভালুকমারীত বাল্টি নদীর গড়া খহনীয়া সংহার। নৈ বিলীন কেবাটাও পরিয়ালের ভেটি মাটি খহনীয়ার স্থানান্তরিত করবল হল ভালুকমারী প্রাথমিক বিদ্যালয়। বঙাইগাঁও জেলাত মানাহ নৈর খহনীয়া। খহনীয়াত ক্ষতিগ্রস্ত সৃজনগ্রাম রাজচক্রর লতিবাড়ী তৃতীয় খণ্ড, দুবাজুরি দ্বিতীয় খণ্ড, তিনিকুনিয়া দ্বিতীয় খণ্ড, ভরালিপাড়া দ্বিতীয় খণ্ড আর বরসলায় 36টা পরিয়াল। বঙাইগাঁও জেলার বিপদ সীমার উপরে পড়ছে আই আর মানাহ নৈ। ফেনে ফুটুকারে বাড়িছে ব্রহ্মপুত্র। উফন্দি উঠিছে আই, মানাহ আর ব্রহ্মপুত্র। আর এই নদীত নাও চলাচলত এটা জেলা প্রশাসনে নিষেধাজ্ঞা জারি করেছে। ইফালে মাজুলীর হালমরাত ব্রহ্মপুত্র ভয়াবহ খহনীয়া। খহনীয়া অঞ্চল পরিদর্শন করবলৈ যোৱা বিধায়ক আর জেলা আয়ুক্তর সন্মুখতে ব্রহ্মপুত্র বোর্ডের বিষয়া আর ঠিকাদারের বিরুদ্ধে ক্ষোভ উজাড়িলে রাইজে। পাগলাদিয়ানোর প্রবল সোঁতত এতিয়া যেন নিঃশেষ হওয়ার দিকে হাজোর বৃহত্তর বরখলি হামারি। বিগত 24 ঘণ্টাত পাগলাদিয়ানোর বাহনী পানিয়ে ইতিমধ্যে খহাই নিছে গাঁওখনের 50 বিঘাতক অধিক ভূমি, যার ফলত হাহাকার অবস্থার সৃষ্টি হয়েছে গাঁওবাসীর। আর এই মুহূর্তত যেহেতু গড়া খহনীয়ার বাবে রাইজে ভগবানের ওসরতে সেবা জানাবলে বাধ্য হয়েছে, কারণ বিশ্বাস হেরাই গেছে জনপ্রতিনিধির উপর। আমিনগাঁওতেও ভয়াবহ রূপ লোছে কৃত্রিম বান। কৃত্রিম বানের কবলত আমিনগাঁও, নেটফ্লিক্স, কালীপাড়িকে, শ্রীনাথ প্রত্যেকে ধরে বহু অঞ্চল। প্রশাসনের বিরুদ্ধে ক্ষোভ প্রকাশ করেছে ক্ষতিগ্রস্ত রাইজে। বিপাঙত পড়েছে রাইজ, ইতিমধ্যে তাত যাতায়াতত অসুবিধা হয়ে পড়েছে। গতি এনে ধরনের সমস্যার পর উদ্ধার পাবর প্রশাসনক আহ্বান জানাইছে। আনহাতে করিমগঞ্জতো জটিল হয়ে পড়েছে বান পরিস্থিতি। উদ্ধার কার্য চলাবলিয়া হয়েছে SDRF-এ। ঘরেরপরা এনে ধরনের শিশু মহিলাসকলক উদ্ধার করে নিরাপদ স্থানে লৈ গৈছে। অসম ত্রিপুরা সংযোগী 8 নং রাষ্ট্রীয় ঘাইপথের দাঁতিত আশ্রয় গ্রহণ করেছে বন্যার্তসকলে। বানর বাবে পোয়া মরারপরা কুপ্রাকান্দ যান বাহন চলাচলতো এতিয়া প্রশাসনের বাধ্যবাধ্যকতা আহি পড়েছে। আনহাতে বানর কবল সিপাঝারের পথরীঘাট, রাজচক্র 20খনেরও অধিক গাঁও, ডিমিলা, কালপানি আর সুতি নদীর বানে প্লাবিত করেছে বৃহত্তর অঞ্চলট। ভূটানের নামি অহা পানির ঢলের সংহারী রূপ লৈছে ডিমিলা নদীয়ে। যাতায়াত ব্যাহত হয়ে পড়েছে আর ঘরে ঘরে পানি, বিদ্যালয় সমূহতো পানি, যার ফলত এটা হাহাকার অবস্থার সৃষ্টি হয়েছে। কৃত্রিম বানর কবলত পড়েছে আমিনগাঁওর কামরূপ আয়ুক্ত কার্যালয় তথা কামরূপ সত্র ন্যায়াধীশের কার্যালয়।
কৃত্রিম বানৰ মাজেৰে কাৰ্যালয়লৈ আহিল কৰ্মচাৰী পিপিন জান বন্ধ হৈ পৰাৰ ফলত আমিন গাঁওটো কৃত্রিম বানৰ ভয়ংকৰ ৰূপ দেখা দিছে শিৱসাগৰৰ ডিমো আঠাবাৰী সংযোগী পথ অৱৰোধ চাহ জনজাতি ছাত্ৰ সন্থাৰ জৰাজীৰ্ণ পথটো শীঘ্ৰে মেৰামতিৰ দাবী প্ৰতিবাদকাৰী অইলৰ গধুৰ যান বাহন চলাচল কৰাৰ বাবে বিধ্বস্ত হৈ পৰিছে পথ এই দাবী তেওঁলোকৰ বহু পূৰ্বৰে পৰা আছিল যিহেতু বখলা বখলে পথসমূহ ভাঙি পৰিছে আৰু যাৰ ফলত তাত পানী জমা হৈছে এজাক বৰষুণ দিয়াৰ ফলত এক কৃত্ৰিম বানৰ সৃষ্টি হৈছে যাতায়াতত অসুবিধা হৈ পৰিছে কণ কণ শিক্ষাৰ্থীসকলক বিদ্যালয়লৈ নিয়াত অসুবিধা হৈ পৰিছে আৰু বিশেষকৈ অইলৰ এইসমূহ টেংকাৰ সঘনাই যিহেতু অহা যোৱা কৰা পথেই এইটো আৰু সেইবাবে গধুৰ যান বাহন অহা যোৱা কৰাৰ ফলত এই পথটো এনেধৰণে ভাঙি পৰিছে তাৰে প্ৰতিবাদ কৰিছে ৰঙাপাৰাত উৰণ সেতু পৰিদৰ্শন মুখ্যমন্ত্ৰী সেতুৰ কাষেৰে যোৱা পথৰ কৰ্তব্যময় পৰিৱেশ দেখি ঠিকাদাৰক ধমক দিলে মুখ্যমন্ত্ৰীয়ে ৰাইজে ঠিকাদাৰৰ বিৰুদ্ধে অভিযোগ দিছিল মুখ্যমন্ত্ৰীগৰাকীক তাৰ পিছতে মুখ্যমন্ত্ৰীগৰাকীয়ে ঠিকাদাৰক ধমক দিলে কমলপুৰৰ পুথিমাৰী নৈৰ মথাউৰিৰ ওপৰত নিৰ্মাণ কৰা পথৰ বিসংগতি পথৰ কাষত দেখা দিছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত লোক নিৰ্মাণ বিভাগে মথাউৰিৰ ওপৰত পেভাৰ ব্লকেৰে নিৰ্মাণ কৰিছিল প্ৰায় 5.5 কিলোমিটাৰ পথ তাৰ পিছত এয়া পথৰ হৈছে দুৰৱস্থা আৰু কমলপুৰত মথাউৰি নিৰ্মাণত এতিয়া এই চৰম বিসংগতি ধৰা পৰিছে আৰু যাৰ ফলত এতিয়া ৰাইজে প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছে মায়ং উন্নয়ন খণ্ডৰ অধীনৰ পালিগুৰি গাঁও পঞ্চায়তৰ 2 নং ৱাৰ্ডৰ পথ নিৰ্মাণৰ ব্যাপক বিসংগতিৰ অভিযোগ উত্থাপিত হৈছে ঠিকাদাৰৰ গাফিলতিৰ যাতায়াতত যমৰ যাতনা ভুগিবলগীয়া হৈছে স্থানীয় বাসিন্দাই তামিলনাডুত বিষাক্ত সুৰা সেৱন কৰি 32 জন লোকৰ মৃত্যুৰ খবৰ গুৰুতৰভাৱে অসুস্থ হৈ পৰিছে 60 জন চিকিৎসাধীন অৱস্থাত আছে 60 জন লোক কল্লাকুৰিচি জিলাত সংঘটিত হৈছে এই ঘটনাটো বিষাক্ত সুৰা বিক্ৰেতা কে কানুকুট্টিক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কিন্তু অতি দুৰ্ভাগ্যজনকভাৱে 32 জন লোকৰ সুৰা সেৱন কৰাৰ ফলত মৃত্যুৰ খবৰ আহি পৰিছে কাঞ্চনজংঘা এক্সপ্ৰেছ দুৰ্ঘটনাৰ তদন্ত আৰম্ভ হৈছে প্ৰাৰম্ভিক তদন্ত দুৰ্ঘটনাৰ বাবে মালবাহী ৰেলখনৰ চালক আৰু ট্ৰেইন মেনেজাৰক জগৰীয়া কৰা হৈছে মালবাহী ৰেলখনৰ চালকে উলংঘা কৰিছিল ছিগনেল এতিয়া প্ৰাথমিক তদন্ততে ধৰা পৰিছিল প্ৰথম দিনাখন যেতিয়া দুৰ্ঘটনাটো সংঘটিত হোৱাৰ পিছতে যিহেতু কাটিহাৰৰ পৰা ডিআৰএমে এই কথা জানিবলৈ দিছিলে যে এয়া চালকৰ ভুল আছিলে চালকে ছিগনেল উলংঘা কৰি সেই একেটা ট্ৰেকতে সোমাই পৰিছিল য'ত কাঞ্চনজংঘা এক্সপ্ৰেছ ৰৈ আছিল প্ৰসংগ ফাইজান আহমেদ ফাইজান আহমেদ আৰু দেৱিকা পিল্লাৰ মৃত্যুক লৈ উত্তাল হৈ পৰিছে এতিয়া পশ্চিমবংগৰ খড়গপুৰ আই আই টি প্ৰতিষ্ঠানখনৰ সঞ্চালক আৰু সুৰক্ষা বিষয়াই পদত্যাগৰ দাবীৰে প্ৰতিবাদ সাব্যস্ত কৰিছে খড়গপুৰৰ জনজাগৰণ মঞ্চই ছিকিমৰ তিষ্টা নদীত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য 10 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষেৰে বৈ যোৱা নৈখনত উদ্ধাৰ হৈছে এগৰাকী অচিনাক্ত লোকৰ মৃতদেহ মৃত লোকজন পশ্চিমবংগৰ কোনো মাছমৰীয়া হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে পঞ্চায়ত আৰু বিধানসভা নিৰ্বাচনক লৈ তৎপৰ শাসকীয় বিজেপি ৰোডমেপ প্ৰস্তুতত ব্যস্ত হৈ পৰিছে এতিয়া বিজেপি 22 ছেপ্টেম্বৰত বাজপেয়ী ভৱনত অনুষ্ঠিত হ'ব বিষয়ববীয়াৰ বৈঠক লোকসভা নিৰ্বাচনৰ ফলাফলক লৈ পৰ্যালোচনা হ'ব এই বৈঠকত কেন্দ্ৰীয় মন্ত্ৰিত্ব লাভৰ পাছত প্ৰথমবাৰ গৃহ সমষ্টিত সৰ্বানন্দ সোণোৱাল ডিব্ৰুগড় মোহনবাৰী বিমানবন্দৰত কেন্দ্ৰীয় মন্ত্ৰীগৰাকী উপস্থিত হয় আৰু মন্ত্ৰীগৰাকীক বিপুল আদৰণি জনাই দলীয় কৰ্মী আৰু সমৰ্থকে লোকনৃত্য গীতৰ মাজেৰে এনেধৰণে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক বা বিহু নৃত্যৰ মাজেৰে এনেধৰণে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক বিপুল আদৰণি জনোৱা হয় ইয়াৰ বিমানবন্দৰতে তেওঁক এনেধৰণে আদৰণি জনোৱা হৈছে এতিয়া বিধায়ক শূন্য বিহালীত কেয়াৰটেকাৰ হোৱাৰ মন মেলিছে সাংসদ ৰঞ্জিত দত্তই উপ নিৰ্বাচনক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যৰ পাছতে এই মন্তব্য কৰিছে নৱনিৰ্বাচিত সাংসদগৰাকীয়ে উল্লেখযোগ্য যে কিন্তু সাংসদগৰাকীয়ে তাত পল্লৱলোচনৰ ক্ষেত্ৰত তেওঁ কিছু বিৰূপ মন্তব্যও কৰিছিল অৱশেষত তেওঁ যেতিয়া প্ৰতিক্ৰিয়া আৰম্ভ হ'ল তেতিয়া তেওঁ অৱশ্যে গোটেই কথাখিনি মুখ্যমন্ত্ৰীৰ গালৈ ঠেলি দিলে যে যিধৰণে মুখ্যমন্ত্ৰীয়ে সিদ্ধান্ত গ্ৰহণ কৰিব তাতেই তেওঁলোক সন্তুষ্ট হ'ব অসমৰ পৰা স্মৃতি ইৰাণীক ৰাজ্যসভাৰ প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা আছে জনজাতীয় নেতা অৰ্জুন মুণ্ডাও হ'ব পাৰে অসমৰ প্ৰাৰ্থী দুয়োগৰাকী নেতা এইবাৰ পৰাস্ত হৈছে লোকসভা নিৰ্বাচনত গতিকে তেওঁৰ যিহেতু কোৱা হৈছে যে তেওঁৰ পৰিয়ালবৰ্গ পূৰ্বৰ পুৰুষ আছিলে গতিকে তেওঁলোকে সেইবাবে তেওঁ হয়তো অসমৰ পৰা এই প্ৰাৰ্থিত্বৰ সম্ভাৱনা আছে তেওঁৰ যিহেতু সংযোগ আছে স্মৃতি ইৰাণীৰ মোমায়েকৰ ঘৰ ধুবুৰী 2 নং ৱাৰ্ডত স্মৃতি ইৰাণী আৰু অসমৰ ৰাজ্যসভা নিৰ্বাচন সন্দৰ্ভত চলা চৰ্চাৰ মাজতে স্মৃতি ইৰাণীক লৈ এতিয়া ধুবুৰীবাসী আশাবাদী হৈ পৰিছে ধেমাজিত তৃণমূল কংগ্ৰেছৰ বৃহৎ যোগদান কাৰ্যসূচী ৰিপুণ বৰাৰ উপস্থিতিত তৃণমূল কংগ্ৰেছত যোগদান সফল লোকৰ চিলাপথাৰৰ মাজবৰাৰী ৰাস মন্দিৰত যোগদান সভা অনুষ্ঠিত হৈছে
পঞ্চায়েত নির্বাচনক লৈ তৎপর তৃণমূল কংগ্রেস বিটিআর নির্বাচনত শক্তিশালী ভূমিকা লওয়ার পণ লৈছে কংগ্রেসে উপনির্বাচনত বিরোধী ঐক্য মঞ্চৰ ফালৰ পৰা মাত্র এগৰাকীহে প্ৰাৰ্থী প্ৰক্ষেপ কৰিব বুলি আহাবাদী ৰিপৰ্ট কৰা টাইকোৱাণ্ডো ৰাষ্ট্ৰীয় ৰেফাৰী স্বীকৃতি লাভ কৰিছে কলিয়াবৰৰ 20 বছৰীয়া অজয় বৰুৱাই যোৰহাটত অনুষ্ঠিত ৰাষ্ট্ৰীয় ৰেফাৰী সেমিনাৰত অংশগ্ৰহণ কৰি স্বীকৃতি লাভ কৰিছে অজয় বৰুৱা অজয় বৰুৱাই স্বীকৃতি লাভ কৰাৰ পিছতে উৎফুল্লিত হৈ পৰিছে পৰিয়ালবৰ্গ তথা তেওঁৰ গাঁওবাসী বানৰ কবলত পৰিছে নলবাৰী তিহুৰ নৰ্থ ইষ্ট মেগা ফুড পাৰ্কখন বানৰ বাবে বিঘ্নিত হৈ পৰিছে উদ্যোগৰ কাম কাজসমূহ তিহু নদীৰ বানে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে যাৰ ফলত এতিয়া ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ ফলত যাতায়াত ব্যাহত হৈ পৰিছে আৰু বাটে পথে পানী হৈ পৰিছে এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে বিশেষকৈ বিদ্যালয়সমূহত পাঠদান বন্ধ কৰি দিবলগীয়া এটা পৰিস্থিতিৰ উদ্ভৱ হৈছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ বৃহৎ সকাহ সুৰানীতি কেলেংকাৰীত কাৰাবন্দী অৰবিন্দ কেজৰিৱালৰ জামিন মঞ্জুৰ কৰিছে ৰাউজ এভিনিউ আদালতে এক লাখ টকা বন্দত কেজৰিৱালৰ জামিন মঞ্জুৰ কৰা হৈছে শুকুৰবাৰে মুকলি আকাশৰ তললৈ আহিব পাৰে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকী নোকোৱাখনৰ সুনীল গগৈৰ ঘটনাৰ চাঞ্চল্য এতিয়াও অব্যাহত আছে আজিও অব্যাহত আছে জাহাংগীৰৰ চিহ্নমুণ্ড বিচাৰি বৃহস্পতিবাৰে আৰক্ষীয়ে অভিযান চলাই দুটাকৈ পুখুৰী সিঁচে চিহ্নমুণ্ডৰ সন্ধানত কিন্তু কোনো সন্ধান লাভ নকৰিলে মেচিন লগাই পানী সিঁচিও চিহ্নমুণ্ডৰ সন্ধান লাভ নকৰিলে কিন্তু যিহেতু আজিৰ দিনটোতো আন এটা পুখুৰীটো আজি মেচিন লগাই তাত পানী সিঁচিব বুলি জানিব পৰা গৈছে নীট আৰু ইউ জি চি নেট বিসংগতি তদন্তৰ বাবে কেন্দ্ৰ গঠন কৰিব উচ্চস্তৰীয় কমিটি দেশজুৰি উত্তাল প্ৰতিবাদৰ পিছতে সংবাদমেলত ঘোষণা কৰে কেন্দ্ৰীয় মানৱ সম্পদ উন্নয়ন মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে এন টি এ কাম কাজ সন্দৰ্ভতো কৰা হ'ব তদন্ত কোনো অভিযুক্তক ৰেহাই দিয়া নহ'ব বুলিও হুংকাৰ দিছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে অষ্টাদশ লোকসভাৰ প্ৰতিম অধ্যক্ষ হিচাপে কাৰ্যনিৰ্বাহ কৰিব বিজেপিৰ সাংসদ ভক্তিহৰি মহতাবে ওড়িশাৰ বিজেপি সাংসদ ভক্তিহৰি মহতাব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে নিযুক্তি দিছে প্ৰতিম অধ্যক্ষ হিচাপে অষ্টাদশ লোকসভাত প্ৰধানমন্ত্ৰীকে ধৰি সকলো সাংসদক শপথ বাক্য পাঠ কৰোৱাৰ প্ৰতিম অধ্যক্ষগৰাকীয়ে যোৰহাটত একেদিনাই দুটাকৈ হিট এণ্ড ৰাণৰ ঘটনা সংঘটিত হৈছে সন্ধিয়া তীব্ৰ বেগী ডাম্পাৰে মহতি আনিলে এগৰাকী বৃদ্ধাক ঘটনাস্থলীতে কৰুণ মৃত্যু খাবতিলে মহিলাগৰাকীয়ে যোৰহাটৰ ঢাপকটাৰ চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ ছাৰ্ভিচ ৰোডত এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হয় ন মাহৰ মূৰত আদালতত 2013-14 বৰ্ষৰ এ পি এছ চি কেলেংকাৰী গোচৰৰ দাখিল অভিযোগনামা ৰহস্যজনকভাৱে অভিযোগনামাত অন্তৰ্ভুক্ত নহ'ল বহুকেইজন অভিযুক্ত বিষয়াৰ নাম ৰেহাই পালে ন্যায়িক আয়োগে অভিযুক্ত কৰা বহুকেইজন বিষয়া ৰাজ্যত একেদিনাই গ্ৰেপ্তাৰ দুজনকৈ বন বিষয়া ঠিকাদাৰৰ পৰা ডেৰ লাখ টকা ঘোচ লৈ গোলাঘাটত হাতে লোতে গ্ৰেপ্তাৰ ডি এফ অ' জ্ঞান ৰঞ্জন দাস বনজ সামগ্ৰী কঢ়িওৱা বাহনৰ পৰা ধন লোৱাৰ অভিযোগত গ্ৰেপ্তাৰ হৈছে শোণিতপুৰৰ গাভৰু বিটৰ বন বিষয়া গোপাল ডেকা ঢকুৱাখনাৰ শিহৰণকাৰী কাণ্ডক লৈ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ দুয়োপক্ষই যাতে ন্যায় লাভ কৰে তেনে তদন্তৰ পোষকতা কৰে মুখ্যমন্ত্ৰীয়ে মঙলদৈত এই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই কৰিমগঞ্জৰ এতিয়াও অপৰিৱৰ্তিত বান পৰিস্থিতি নেৰানেপেৰা বৰষুণৰ ফলত কৰিমগঞ্জত বানী সংহাৰী ৰূপ ধাৰণ কৰিছে বৃদ্ধি পাইছে নৈ উপনৈসমূহৰ জলপৃষ্ঠ চুপ্ৰাকান্দি এলেকাত কিবা শতাধিক লোকে গ্ৰহণ কৰিছে আশ্ৰয় উত্তৰ কৰিমগঞ্জত বৰ্তমানেও জটিল হৈ পৰিছে বান পৰিস্থিতি ইফালে কৰিমগঞ্জ চহৰৰ সমীপতে থকা চুপ্ৰাকান্দি পেটেলনগৰ ব্ৰজেন্দ্ৰনগৰ শৰীফনগৰ আদি অঞ্চলতো বান এবুকু পানীত তল গৈছে বহু ঠাই অধিকাংশ বিদ্যালয় পানী হোৱাৰ বাবে এতিয়া বন্ধ হৈ পৰিছে পাঠদান বাটৰ কাষত এনেধৰণে আশ্ৰয় ল'বলগীয়া হৈছে ৰাইজে অসম ত্ৰিপুৰা সংযোগী 8 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত আশ্ৰয় শিবিৰ তাত পতা হৈছে য'ত আশ্ৰয় লৈছে সহস্ৰাধিক লোকে বাৰিষাৰ লগে লগে দক্ষিণ কামৰূপৰ সোণতলীত বিধ্বস্ত বাট পথ ৰঙা পানীত ঠায়ে ঠায়ে পকি পথ খহি যোৱাত ব্যাহত হৈ পৰিছে যাতায়াত বিভাগীয় কৰ্তৃপক্ষক ৰৈ ৰৈ অৱশেষত ৰাইজে মেৰামতি কৰিছে পথটো নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ বাবে পথটো বিধ্বস্ত হোৱাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে